যদি আপোনালোকৰ ঘৰত এইখন ৰেচন কাৰ্ড থাকে তেনেহ'লে আপোনালোকৰ যে এইখন ফৰ্ম ফিল আপ কৰিব লাগিব। চ' এইখন ফৰ্ম আপোনালোকে কেনেকৈ ফিল আপ কৰিব লাগিব আৰু ক'ত জমা দিব লাগিব আজি আমি এইটো ভিডিঅ'ত সম্পূৰ্ণকৈ বুজাই দিম। চ' তাৰ লগতে যিসকলৰ এন আৰ চিৰ বায়োমেট্ৰিকৰ প্ৰব্লেম আছে যে সেইসকলৰ কি কৰিব লাগিব এইটো ভিডিঅ'ত আলোচনা কৰিম। চ' ভিউৱাৰ্ছ, যে আপোনালোকে যদি মোৰ এই চেনেলখন প্ৰথমবাৰৰ বাবে ভিজিট কৰি থাকে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যে কিয়নো আমি এনেধৰণৰ ভিডিঅ' যে প্ৰতিদিন লৈ আহোঁ। চ' ভিউৱাৰ্ছ, আজি আমি ভিডিঅ'টো বেছি কথা নকৈ ষ্টাৰ্ট কৰি আছোঁ। আপোনালোকৰ এইখন ফৰ্ম ফিল আপ কৰি কিয় জমা দিব লাগিব, কাৰণ যে আপোনালোকৰ যিটো পুৰণি ৰেচন কাৰ্ড আছে যে সেইখন আপোনালোকৰ জমা দিব লাগিব। জমা দিয়াৰ পিছত যে আপোনালোকৰ নতুন আৰু এটা ৰেচন কাৰ্ড দিব। চ' এইখন কিয় দিব আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰোঁ। আপোনালোকৰ ঘৰত চাৰিজন ঘৰত মানুহ আছে, চ' চাৰিজনৰ ভিতৰত আপোনাৰ এটা ল'ৰা বিদেশত আছে। চ' আপোনালোকৰ যিটো ডিজিটেল ৰেচন কাৰ্ড দিব সেই ৰেচন কাৰ্ডৰ জৰিয়তে আপোনালোকৰ বিদেশৰ পৰাই আপোনালোকৰ ল'ৰাই সেই ৰেচনসমূহ সংগ্ৰহ কৰিব পাৰিব। চ' ভিউৱাৰ্ছ, আপোনালোকে এইখন ফৰ্ম কেনেকৈ ফিল আপ কৰিব মই আজি এইটো ভিডিঅ'ত ভালদৰে জনাই দিম। চ' ইয়াত চাব যে এপ্লিকেশ্যন ফৰ্ম ফৰ আধাৰ ষ্টেণ্ডিং উইথ ৰেচন কাৰ্ড, ইয়াতে চাব ৰেচন কাৰ্ড নাম্বাৰ, আপোনালোকে ইয়াতে ৰেচন কাৰ্ড নাম্বাৰটো দি দিব। তাৰপিছত ইয়াতে চাব হেড অফ ফেমিলি মেম্বাৰ নেমছ, যে এজ পিয়াৰ ৰেচন কাৰ্ড, যে আপোনালোকৰ যিটো ফেমিলিৰ হেড, আই মিন আপোনালোকৰ যিটো আধাৰ কাৰ্ডত নাম আছে। চ' যিহেতু আজিকালি মহিলাসকলৰ আধাৰ কাৰ্ডত নাম থাকে তেনেহ'লে সেই মহিলাখনৰ নামটো ইয়াতে দি দিব। দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব বাৰ ডিজিট আধাৰ নাম্বাৰ, আপোনালোকে ইয়াতে আধাৰ নাম্বাৰটো দি দিব। যদি সেই মহিলাখনৰ এন আৰ চিৰ বায়োমেট্ৰিকৰ কাৰণে আধাৰখন হোৱা নাই তেনেহ'লে আপোনালোকে এন আৰ চিৰ বায়োমেট্ৰিকৰ ওচৰত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে ইয়াতে চাব ৰিলেশ্যনশ্বিপ উইথ হেড, যে আপোনালোকে ৰিলেশ্যনশ্বিপ উইথ হেড, যে তাৰ ইয়াতে দিব কিছু নালাগে কিয়নো ইয়াতে চেল বুলি লিখাই আছে। চ' তাৰপিছত ইয়াতে চাব মোবাইল নাম্বাৰ ইমেইল আইডি, চ' আপোনালোকে যদি মোবাইল নাম্বাৰখন থাকে ইয়াতে দি দিব, মোবাইল নাম্বাৰখন দিব লাগিব। তাৰপিছত আপোনালোকৰ ইমেইল আইডিটো আছে, ইমেইল আইডি ইজ নট মেনৰিটি, চ' আপোনালোকৰ ইমেইল আইডি যদি থাকে দি দিব, যদি নাথাকে দিব নালাগে। চ' তাৰপিছত আপোনালোকৰ যিটো মহিলাখনৰ নাম দিছে সেই মহিলা যিটো স্বামী, স্বামীৰ নামটো ইয়াতে দি দিব। তাৰপিছত ইয়াতে আধাৰ নাম্বাৰটো দি দিব, যদি আধাৰ নাম্বাৰটো নাই বা এন আৰ চিৰ বায়োমেট্ৰিকৰ কাৰণে হোৱা নাই তেনেহ'লে ইয়াতে ক্লিক কৰি দিব। তাৰপিছত ইয়াতে সম্বন্ধটো কি, ৰিলেশ্যনশ্বিপটো কি, আপোনালোকে ইয়াতে দি দিব। তাৰপিছত ইয়াতে মোবাইল নাম্বাৰ ইমেইল আইডি দি দিব। তাৰপিছত সেই মহিলাগৰাকী আৰু এই পুৰুষৰ যিটো সম্বন্ধ, সম্বন্ধটো ইয়াতে লিখাৰ পিছত আপোনালোকে তাৰ তিনি নম্বৰত ইয়াতে লিখিব সেই দুটা মহিলা আৰু পুৰুষৰ যিটো সন্তান, যিটো ডাঙৰ সন্তান, সেই ডাঙৰ সন্তানৰ নামটো ইয়াতে লিখি দিব। চ' এনেকৈ ডাঙৰৰ নামটো লিখিব, তাৰ সৰু নামটো লিখিব, তাৰ সৰু নামটো লিখিব, এনেকৈ কৰি লিখি দিব। যদি আপোনালোকৰ ঘৰত দুপৰীয়াৰ সাতজনৰ অধিক হয় তেনেহ'লে আপোনালোকে আৰু এটা ফৰ্ম ব্যৱহাৰ কৰিব পাৰিব। চ' ভিউৱাৰ্ছ, যে তাৰপিছতে আপোনালোকে ইয়াতে চাব ছিগনেচাৰ, যে হেড অফ ফেমিলি। চ' আপোনালোকে ইয়াতে চাই আছে ছিগনেচাৰ হেড অফ ফেমিলি, তো আপোনালোকে যিয়ে হেড আছে সেই মুৰব্বী, মুৰব্বীগৰাকীৰ ইয়াতে ছিগনেচাৰ দিব আৰু যিদিনা আপোনালোকে জমা দিব যে ইয়াতে ডেটটো লিখি দিব। চ' আপোনালোকে তাৰ লগতে আপোনালোকৰ নথি কি কি লাগিব আপোনালোকে ভালদৰে চাই ল'ব। চ' নথি লাগিব আপোনালোকৰ ৰেচন কাৰ্ডৰ কপিখন লাগিব আৰু তাৰ লগতে আপোনালোকৰ সকলোৰে আধাৰ লাগিব, যদি থাকে তেনেহ'লে সকলোৰে আধাৰ কাৰ্ড দি দিব আৰু তাৰ লগতে বেংক পাছবুকখন কপি কৰি দি দিব আৰু তাৰ লগতে আপোনালোকৰ পাছপৰ্ট চাইজৰ ফটো দিব চাৰি কপিমান দিব। থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'। আৰু তাৰ লগতে আপোনালোকৰ কাৰণে মই ফৰ্মখনৰ লিংকটো ডিছক্ৰিপশ্যনত দি দিছোঁ, যদি আপোনালোকৰ লাগে তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব।